Hello everyone, আজি sunga pitha recipe লৈ আহিছো বিহুত sunga pitha বনোৱা নহল সেই গতিকে পিছত খাব বন গল মই ভাবিলো বলক sunga pitha বনাও আজি দিনতে sunga কেইটা কাটি থোৱা হৈছিল সাবচিকুন কৰি থুই থোৱা হৈছিল এয়া হৈছে চাউলৰ পিঠাগুৰি বৰা চাউলৰ নহয় কিন্তু ভাত খোৱা চাউলৰ পিঠাগুৰি এইখিনি অকনমান গৰম কৰি লোৱা গৈছে যাতে পিঠাটো টান নহয় মই নাহতে বাই ইয়াতে গুড় নাৰিকল নিমখ এইবোৰ পিঠাগুৰিখিনি লগত মিহলি কৰিয়ে লৈছিল মই পিছতহে ভিডিওটো লব আহিলো গতিকে এইখিনি দেখুৱা নহল আপোনালোকে যদি চেনি ভাল পায় চেনি দিব গুড় দিব পাৰে নাৰিকল দিব পাৰে আৰু অকনমান নিমখ দিব এতিয়া ইয়াতে অকনমান কুহুমিয়া টাইপৰ গৰম পানী দিছে মায়ে যাতে পিঠাটো কোমল হয় অলপ অলপকৈ পানী দি গুটেখিনি ভালদৰে হানি লৈছে বেটাৰটো কেনেকুৱা হ'ব লাগে নিশ্চয় আপোনালোকে জানে sunga পিঠা বনাই সকলোৱে ঘৰত কেকতকৈ অকনমান পাতল হ'ব লাগে বেটাৰটো আৰু আমি যেটো গাঁৱলীয়া ভাষাত খোলাচাপৰি পিঠা বুলি কওঁ পিঠাতকৈ অকনমান গোটা হ'ব লাগে আৰু গুড়টো অকনমান কম হোৱা যেন পাই পিছত আকৌ অকনমান কাটি দিয়া গৈছিল সেইখিনিও মাই ভালদৰে ফেটি আছে এয়া কনসিস্টেন্সিটো আপোনালোকক দেখুৱাই দিছো এনেকুৱা গোটা হ'ব লাগে এতিয়া বলক sunga কেইটাত পিঠাগুৰিখিনি ভৰাই লওঁ বাটিৰে এনেকুৱাকৈ ভৰাই লৈছো গুটেকেইটা sungaতে ভালদৰে ভৰাই ল'ব sunga কেইটা দিনতে ভালদৰে সাফ কৰি ধুই থোৱা আছিল আৰু খেৰৰ এনেকুৱাকৈ টান কৰি sungaটোৰ মূৰটোত সোমাই দিব লাগে বা আপুনি কলপাতৰো দিব পাৰে মাই এইখিনি জুই ধৰাৰ কাৰণে আগতে ৰেডি কৰি থৈ দিছিল মই ভিডিও এটা লৈ ললো বাৰু আৰু চাওকচোন যোগাৰ নাই কাৰণে কি যোগাৰ কৰি বনোৱা গৈছে sunga কেইটা নাহাহিব কিন্তু কোনেও এতিয়া ইয়াতে জুই দিয়া যাব তলত বহুত প্ৰথমতে বেছিকৈ জুই দিয়া নাই পিছৰ পিনেহে মাই বেছিকৈ জুই দিছে আৰু এটা বস্তু চাবচোন বহুতে sunga পিঠাৰ মুখখন আগতে নুপুৰে তলপিনে পুৰে কিন্তু দেউতাই বুলে মাক শিকাই থৈ দিছিল বহুত বছৰ আগতে sunga পিঠাৰ মূৰটো মানে যোনখিনিত আমি sunga পিঠাগুৰি ভৰাও সেই মূৰটো আগতে পুৰিব লাগে তেতিয়া বুলে উলটাই পিছত হেঁচা মাৰি থৈ দিলে পিঠাটো ওলাই নাহে আৰু এয়া চাওকচোন sunga কেইটা বুলে ফুটাই ল'ব লাগে কিন্তু আমি পাহৰি গৈছিলো পিছত জুই দিয়াৰ পিছতহে sunga কেইটা এনেকুৱাকৈ ফুটাই লোৱা গৈছে আৰু এনেকুৱাকৈ মাজে মাজে ঘূৰাই থাকিব লাগে চাৰিও সাইড যাতে sunga কেইটা ভালদৰে জুইত লাগে মানে পিঠাটো যাতে সিজি উঠে সেই গতিকে এতিয়া উলটাই দিয়া গৈছে উলটাই দিয়াৰ পিছত এয়া চাওক দেউতাই মাক শিকাই থৈ দিয়া আইডিয়া ইটা এটা ওপৰত দি দিছে মুখ কেইখনৰ যাতে পিঠাটো ওলাই নাহে জোৰ কৰি হেঁচি এইবোৰ সৰু সৰু টিপছ কিছুমান জানি থোৱাটো ভাল বাৰু কাৰণ বহুতে sunga পিঠা বনালে পিঠাটো বাহিৰত ওলাই আহে অকনমান পুৰাৰ পিছত আমাৰ হেইটো প্ৰবলেম কিন্তু একেবাৰে হোৱা নাই পিছৰ পিনে জুইটো অকনমান বেছিকৈ দিয়া গৈছে আৰু sunga কেইটা ঘূৰাই থকা গৈছে এনেকুৱাকৈ যেতিয়া বাহত অকনমান জুই লাগে তেতিয়া মাহতে কয় sunga পিঠা কেইটা হৈ গৈছে তাৰ পিছত জুইটো গুছাই দিয়া গ'ল এতিয়া গৰমে গৰমে এটা sunga কাটি দেখুৱাম পিঠাটো কেনেকুৱা হৈছে হসাকৈ খাবলৈ যে কিমান টেস্টি হৈছিল মই যেহেতু চেনি নাখাওঁ সেই গতিকে গুড়ৰে বনোৱা গৈছিল আৰু নাৰিকল অকনমান দিয়া গৈছিল এনেকুৱাকৈ এবাৰ বনাই চাবচোন sunga পিঠা আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব